নমস্কার বন্ধু বান্ধবীসকল, কি খবৰ? আশা কৰোঁ আপোনালোক আটাই ভালে কুশলে আছে। গৰম আপে গৰম ফেনৰ তলত থাকিলেও একদম গৰমত ভালি জুই অৱস্থা কাহিল। বহুদিন ভিডিঅ' বনোৱা নাই, সেয়েহে আজি ভিডিঅ' এটা বনাবলৈ ওলাইছোঁ। আপোনালোকে শেষলৈকে চাব। আজি ভিডিঅ'টো অলপ বেলেগ ধৰণৰ। জুলাই মাহ দীঘলীয়া বন্ধ আমি পাওঁ, গৰম বন্ধ, গতিকে আমি এটা দীঘলীয়া বন্ধই পাওঁ। আমাৰ বহুত বেছি ভাল লাগে, জুলাই মাহ আহিলে বহুত বেছি ভাল লাগে। আমি ৰখি থাকোঁ জুলাই মাহলৈকে যে ঘৰত থাকিব পাৰিম বেছি দিন, বা কেতিয়াবা ক'ৰবাত ফুৰিব যাবও পাৰিম। আজি তেনেকুৱা এটা ভিডিঅ' বনাম। ঠিক আছে, আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এই যে দেখিছে বেগখন, এই বেগখন মোৰ অতি মৰমৰ, আৰু এই বেগখনত মোৰ বহুত স্মৃতি আছে। এইখন বেগ লৈয়ে মই যিখিনি ঠাই আজিলৈকে, মানে যিখিনি ঠাইলৈকে গৈছোঁ, এই বেগখন লৈয়ে গৈছোঁ। আৰু আমি ৰিচেণ্টলি গৈ আছোঁ, আজি এই বেগখন ওলাইছোঁ, ধুই পখালি একদম চিকচিকা কৰি লৈছোঁ। আৰু লগতে সেই সৰু বেগখনো দেখা দিছোঁ, এই সৰু বেগখনো লৈছোঁ। আৰু এই বেগখনত এতিয়া মই কাপোৰ ভৰাম, আৰু আমি ফুৰিব যোৱাৰ যো জা কৰোঁ। আৰু আপোনালোকে চাই থাকক, এয়া কাপোৰবোৰ ওলাই লৈছোঁ, ওলাই লৈ ধুনীয়াকৈ ভৰাম আৰু বেগখনত। এয়া কাপোৰবোৰ ভৰাই আছোঁ, আপোনালোকে চাই থাকক। এয়া ভৰালোঁ, বহুত কাপোৰ ধৰে, কিন্তু মানে বহুত বেছি কাপোৰ লৈ নাযাওঁ, ওজন বেছি হ'লে দিগদাৰ হৈ যায়, গতিকে অলপ কাপোৰ লৈছোঁ। কাপোৰ ঘূৰোৱা হৈয়ে গ'ল, আৰু বাকী আছে, অলপমান বাকী আছে। এইখন গামোচা, গামোচাখন মেইন, অসমীয়া মানুহ যিহেতু, গতিকে গামোচাখন মেইন, আৰু গামোচাখন লাগিবয়ে, গতিকে ধুনীয়া মায়ে বৈ দিছিলে। আৰু আজিলৈকে মই ব্যৱহাৰ কৰাই নাই, এই 20 বছৰমান আগতে মায়ে মোক দিছিলে, আৰু মই বক্সৰ ভিতৰত ভৰাই থৈ দিছিলোঁ। আজি উলিয়াইছোঁ, এইখন লৈ যাম, বহুত মৰমৰ, মায়ে বোৱা যিহেতু, আৰু বহুত বেছি মৰমৰ, ধুনীয়াও, গতিকে এইখন লাগিব, এইখন লৈ ল'লোঁ। আৰু এইটোত আছে কিবা কিবি সামগ্ৰী, মানে ট্ৰেইনত লগা, আৰু এইখিনি পটককৈ লৈ ওলাই ল'ব পৰা, এইখিনি তাত ভৰাই লৈছোঁ। আৰু এইটোত থাকিলে কাপোৰ কানিখিনি, আৰু সৰু সুৰা কিবা কিবি কাপোৰ আছে ভৰাবলৈ, সেইখিনি ভৰালে হৈ গ'ল। আৰু টিকট টিকট এইবোৰ ইয়াতে মই ধুনীয়াকৈ ভৰাই লৈছোঁ, আমাৰ অহা যোৱাৰ টিকট চব হৈছেই, চব কৰি লৈছোঁ। আৰু আমি যাত্ৰা কৰিলেই হ'ল, আৰু আমাৰ আজি হৈ গ'ল চবখিনি। আপোনালোকে ইয়াৰ পিছত বহুত ভিডিঅ' আহিব, আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব। এইখন ভণ্টিৰ বেগ, তাইৰ পূৰা একদম ভৰ্তি কৰি লৈছে, এয়া তাইৰ, এইখন তাইখিনি হৈ গৈছে। আপোনালোকে ভিডিঅ'বিলাক চাব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইব কৰি দিব দেই, ময়ো অলপ আগবাঢ়ি যাওঁ বাৰু, ভাল লাগে। ঠিক আছে, আজিৰ ভিডিঅ'টো এইখিনিয়ে, ইয়াতে সামৰিলোঁ। ধন্যবাদ, জয় অসম।